হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি পঢ়ি আছিলোঁ আমাৰ পাঠ নেলছন মেণ্ডেলা য'ত এতিয়ালৈকে আমি গম পালোঁ নেলছন মেণ্ডেলাই প্ৰথমজন আফ্ৰিকাৰ ব্লেক প্ৰেছিডেণ্ট হিচাপে শপত গ্ৰহণ কৰি আছে ইউনিয়ন বিল্ডিং প্ৰিটৰিয়াত তেওঁ শপত গ্ৰহণ অনুষ্ঠান হোৱাৰ পাছৰখিনি আজি আমি এই ক্লাছটোত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকে তোমালোকৰ কিতাপখন লগত লৈ লোৱা আমি তাক আজি এই ক্লাছটোত আলোচনা কৰিম A few moments later we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. অৰ্থাৎ কেই মুহূৰ্তমানৰ পাছত আমি কি কৰিছিলোঁ সকলোৱে ওপৰলৈ চাই পঠিয়াইছিলোঁ য'ত আকৰ্ষণীয় ৰূপত আফ্ৰিকাত সেই ইউনিয়ন বিল্ডিঙৰ ওপৰত উৰি আছিল জেটছ অলপ সৰু জাহাজৰ কথা কৈছে তোমালোকে দেখা পাইছাই চাগে হেলিকপ্টাৰবিলাক আৰু ট্ৰুপ কেৰিয়াৰ্ছ তাৰমানে ডাঙৰ এয়াৰক্ৰাফ্টবিলাক ইয়াত স্পেক্টিকুলাৰ এৰে শব্দটোৰ অৰ্থ দি থোৱা আছে কিতাপৰ কাষত তোমালোকে চাই ল'বা এন ইমপ্ৰেছিভ এণ্ড ডিছপ্লে কালাৰফুল এণ্ড এট্ৰেক্টিভ অৰ্থাৎ যিটো অনুষ্ঠান হৈ আছিল আৰু সেই অনুষ্ঠানটোৰ মাজত তেওঁলোকে ওপৰলৈ চাই পঠিয়াইছিলে কিয় তাত আকাশৰ ওপৰত জেট হেলিকপ্টাৰ আৰু ট্ৰুপ কেৰিয়াৰ্ছবিলাকে এক সুন্দৰ আৱৰণ গঢ়ি তুলিছিল যিটো সাধাৰণতে আমি আমাৰ স্বাধীনতা দিৱস হওক বা গণতন্ত্ৰ দিৱসত আমি দেখা পাওঁ It was not only a display of pinpoint precision and military force এইটো কেৱল তেওঁ শপত গ্ৰহণ কৰিছে এটা দেখাবলগীয়া দায়িত্ব বুলিয়ে প্ৰদৰ্শন কৰা এক প্ৰদৰ্শনমূলক চিত্ৰ নহয় তাৰ যিসকল সৈন্যবাহিনী আছে মিলিটাৰী ফ'ৰ্চৰ but a demonstration of the military's loyalty to democracy to a new government that had been freely and fairly elected অৰ্থাৎ কি হৈছে তাত নতুনকৈ গঠন হোৱা যিখন চৰকাৰ তাৰ প্ৰতি প্ৰদৰ্শন কৰা এক আস্থা ভাজন অৰ্থাৎ বিশ্বাস তথা আস্থা প্ৰদৰ্শন কৰা হৈছে যিখন চৰকাৰ ফ্ৰীলি অৰ্থাৎ মুক্তভাৱে এণ্ড ফেয়াৰলি কোনো ধৰণৰ সমস্যা নোহোৱাকৈ অৰ্থাৎ ইলেকশ্যনৰ কথা হৈছে ফ্ৰীলি এণ্ড ফেয়াৰলি যাক নিৰ্বাচন কৰা হৈছে অনলি moments before কেই মুহূৰ্তমানৰ আগলৈকে The highest generals of the South African Defense Force and Police, their chests bedecked with ribbons and medals from days gone by. অৰ্থাৎ কেই মুহূৰ্তমানৰ আগত তাত আফ্ৰিকাৰ যিসকল উচ্চ পদস্থ বিষয়া পুলিচ বা বিষয়া আছিল তেওঁলোকৰ যিবিলাক ড্ৰেছ আছিল তাত কি আছিলে সজোৱা আছিল সুন্দৰ ৰিবনছ আৰু মেডেলছবিলাকে আমি দেখা পাওঁ ৰাষ্ট্ৰপতি বা উপৰাষ্ট্ৰপতি সকলৰ যেতিয়া কোনো সভা বৈঠক হয় তাত যদি কোনো অফিচাৰ্ছক কিবা পুৰস্কাৰ দিয়া হয় তেতিয়াহ'লে সেই অফিচাৰ্ছবিলাকে কি কৰে কিছুমানে সোণালী হওক বা কিছুমানে তোমাৰ ৰূপালী কালাৰৰ হওক কিছুমান বেল্ট পৰিধান কৰি আহে তোমালোকে জাষ্ট ইমাজিন কৰা তেনে এখন ছবি I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. Not unmindful of our অৰ্থটো দি থোৱা আছে conscious of aware of তেওঁ যে তাত বহি আছিল সেইখিনি সময়ত তেওঁ এইটো বিষয়ত অলপ হ'লেও ভাবিছিল মানে সচেতন নোহোৱাকৈ নাছিলে যে আজি অলপ দিনৰ আগলৈকে তেওঁলোকে কি কৰিছিল তেওঁক সন্মান জনোৱা নাছিল চেলিউটেড কৰা নাছিল তেওঁলোকক এৰেষ্টহে কৰিছিল কাৰণ সেইখিনি সময়ত কি আছিলে ডিছক্ৰিমিনেশ্যন অ'কে ফাইনেলি a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag ইয়াত চেভৰণৰ অৰ্থটো দিয়া আছে a patron in the shape of V অৰ্থাৎ একেবাৰে শেষত লাষ্টত কি কৰিলে ভি আকৃতিত
অৰ্থাৎ এফালৰ পৰাও জেট বিলাক উৰি গ'ল এফালৰ পৰাও আহিলে এফালৰ পৰাও আহিলে সেই ইম্পালা জেটছ সেই অনুষ্ঠানটোৰ বাবে যিখিনি জেটছ সজাই পৰাই অনা হৈছিল সেইবিলাকে শেষত কি কৰিলে তেওঁলোকে পিছত ধোঁৱা উৰুৱালে তাহাঁতৰ পিছত একদম নেগুৰৰ দৰে আমি কেতিয়াবা দেখা পাওঁ আমাৰ আকাশৰ ওপৰেদি কিছুমান জাহাজ মানে জেট যায় যাৰ পিছত কি থাকে ধোঁৱাৰ এটা শাৰী থাকে ঠিক সেই একেদৰে সেই জেটছ বিলাক উৰা মাৰিলে কেনেকুৱা কালাৰ লৈ ক'লা ৰঙা ব্লেক ৰেড গ্ৰীণ সেউজীয়া ব্লু নীলা এণ্ড গোল্ড আৰু সোণালী ক'ত নিউ সাউথ আফ্ৰিকান ফ্লেগ সেই নতুন আফ্ৰিকাৰ পতাকাখনৰ ওচৰত বা আগত বা নতুন সেই ৰঙেৰে কি কৰিলে আফ্ৰিকাৰ ফ্লেগখন সজাই তুলিলে বুজি পাইছানে তাৰ পিছৰ পেৰাগ্ৰাফটোত কৈছে The day was symbolized for me by the playing of our two national anthems. সেইদিনাখন সেই বিশেষ অনুষ্ঠানটোক সিম্বলিকৃত কৰা হ'ল অৰ্থাৎ প্ৰতীকীকৃত কৰা হ'ল দুটা ৰাষ্ট্ৰীয় সংগীত প্ৰদৰ্শনেৰে যিদৰে আমাৰ ৰাষ্ট্ৰীয় সংগীত আছে জনগণ মন অধি ঠিক সেই একেদৰে কি কৰিলে সাউথ আফ্ৰিকাৰো দুটা ৰাষ্ট্ৰীয় সংগীত সেই অনুষ্ঠানত গোৱা হ'ল and the vision of white singing Kosi Sikel I Africa and black singing Die Stem the old anthem of the republic অৰ্থাৎ তাৰ জনসাধাৰণে কি গাই উঠিলে যিসকল বগা ৰঙৰ মানুহ আছিল তেওঁলোকে গালে কোচি সিকেল আই আফ্ৰিকা আৰু কোলাসকলে গাই উঠিলে ডাই ষ্টেম এই জাতীয় সংগীত কেইটাৰ অৰ্থ প্ৰকৃতাৰ্থত ময়ো নাজানো বাৰু ইয়াৰ অৰ্থ বুজি পোৱা নাযায় although that they neither group knew the lyric of the anthems they once despised they would soon know the words by heart despiser ortho ase dithwa had a very low opinion of although jodio that they neither group knew the lyrics of the anthem they once despised অৰ্থাৎ তাত উপস্থিত থকা যিসকল লোক আছিল সেইসকলে সেই ৰাষ্ট্ৰীয় সংগীতত যি লিৰিক তাৰ শব্দৰ অৰ্থ জনা নাছিল দে ওৱান ডিস্পাইজ এসময়ত জনা নাছিল বা কিছুমানে জানিছিল কিছুমানে নাজানিছিল দে উড চুন নো দ্য ৱৰ্ডছ বাই হাৰ্ট আৰু তেওঁ কৈছে তেওঁ আশাবাদী বা তেওঁ কৈছে যে সোনকালে তেওঁলোকে সেই লিৰিকত থকা শব্দবিলাকৰ অৰ্থ অন্তঃকৰণেৰে অন্তৰৰ পৰা জানিব পাৰিব On the day of the inauguration, I was overwhelmed with a sense of history. On the day of inauguration, সেই উদ্বোধনী অনুষ্ঠানৰ দিনাখন I was overwhelmed. মই বৰ শান্তি পাইছিলোঁ কেনেকৈ with a sense of history. সেই দীঘলীয়া যে যাত্ৰা কৰি আহি তেওঁ আজি যিটো অনুষ্ঠানত উপস্থিত আছে সেই ইতিহাসৰ কথা শুৱৰি তেওঁ এটা স্বস্তিৰ নিশ্বাস লৈছে তেওঁ শান্তি পাইছে In the first decade of the 20th century, অৰ্থাৎ 20 শতিকাৰ প্ৰথম দশকত a few years after the bitter Anglo-Boer War and before my own birth, তাৰ কেইবছৰমানৰ পিছত যিখিনি এংলো-বয়েৰ যুদ্ধ হৈছিল এংলো-বয়েৰ যুদ্ধ মানে আফ্ৰিকাৰ দুখনমান দেশ আৰু ইংৰাজৰ মাজত কি হৈছিল যুদ্ধ হৈছিল and before my birth আৰু মোৰ জন্মৰ আগতে the white skinned peoples of South Africa patched up their differences আফ্ৰিকাত যিসকল বগা ছালৰ মানুহ আছিল তেওঁলোকে কি কৰিছিল এখন পৃথকীকৃত সমাজৰ দিশেৰে আগবাঢ়িছিল পেটছ কৰিছিল মিলি গৈছিল and erected a system of racial domination against the dark skinned peoples of their own land আৰু তেওঁলোকৰ নিজৰ ভূমিতে যিসকল কলাৰঙী ব্যক্তি আছিল তেওঁলোকৰ বিপক্ষে এটা জাতপাতৰ পৃথক থকা ব্যৱস্থা গঢ়ি তুলিছিল The structure they created formed the basis of one of the harshest most inhuman societies the world has ever known harshest মানে বেয়াৰ পৰা বেয়া inhuman মানে অমানৱীয় অৰ্থাৎ তেওঁলোকে যি এখন সামাজিক গাঁথনি গঢ়ি তুলিছিল বগা মানুহ কলা মানুহৰ পৃথকীকৰণত
হি আমি সমাজত জনাৰ ভিতৰত আটাইতকৈ বেয়াতকৈ বেয়া এক অমানৱীয় সমাজ আছিল নাও in the last decade of the 20th century অৰ্থাৎ এতিয়া 20 শতিকাৰ শেষৰ দশকটোত and my own 8 decade as a man আৰু ময়ো as a ব্যক্তি হিচাপে 8 decade 80 বছৰ বয়সীয়া হলো that system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples সেই যেটো ডিসক্রিমিনেশন ব্যৱস্থা আছিল সেই পথাটোক overturned forever চিৰদিনৰ কাৰণে তাক নাইকিয়া কৰা হল দলিয়াই পেলোৱা হল and replaced by one that আৰু তাৰ ঠাইত কি স্থাপন কৰা হল recognize the rights and freedoms of all peoples regardless of color of their skins অৰ্থাৎ সকলো ব্যক্তিৰ বাবে সমানে অধিকাৰ আৰু স্বাধীনতা নিশ্চিত কৰা হল আৰু এই স্বাধীনতা আৰু এই অধিকাৰ তেওঁলোকৰ গাৰ বৰণ বগা বা কলাৰ ভিত্তিত নিৰ্ধাৰণ কৰা নহয় আমি তাৰ পিছৰ পেৰাগ্ৰাফটোত আহিছো that they had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repeated that they had come about through the unimaginable sacrifices of thousands of my people সেই দিনাখন নেলসন মেণ্ডেলাৰ মনলৈ আহিছে যে তেওঁ যিটো পথত সংগ্ৰাম কৰি জয়ী হৈছিল সেই পথটোত তেওঁ লগৰ হাজাৰ হাজাৰ লোকে নিজৰ প্ৰাণ বলিদান দিছিল আৰু সেই প্ৰাণ বলিদান দিয়া ব্যক্তিসকলৰ কথা তেওঁৰ মনলৈ আহিছে people whose suffering যিসকলৰ ত্যাগ and courage can never be counted or repeated যিসকলৰ ত্যাগ আৰু সাহসক কেতিয়াও গণিব নোৱাৰি বা সেই ত্যাগ আৰু মহান ত্যাগক কেতিয়াও আমি পৰিশোধ কৰিব নোৱাৰো I felt that day সেদিনাখন মই ভাবিছিলো as I have on so many other days যেটো মই আগন দিনবিলাকতো ভাবিছিলো that I was simply the sum of all those African patriots who had gone before me that I was simply the sum of all those African patriots অৰ্থাৎ মই হৈছো আজি যি স্থানত আছো এই স্থান পাবলৈ সক্ষম হৈছো যি সকল আফ্ৰিকান স্বদেশ প্ৰেমী আছিল পেট্ৰিয়টছ সেই সকলো বিলাকৰ ত্যাগৰ মূৰত সেই সকলো বিলাকৰ ত্যাগক যদি একগুট কৰি আহো তেতিয়া হলে মই আজি এই স্থানটো পাবলৈ সক্ষম হৈছো who had gone before me যি সকল মুতকেও আগবাঢ়ি গৈছিলেগে আফ্ৰিকাখনক এখন বৰ্ণ বৈষম্য মুক্ত সমাজ গঢ়াৰ দিশত that long and noble line ended and now began again with me সেই দীঘলীয়া আৰু মহান লাইনটো কি হল সমাপ্ত হল and now again with me আৰু এতিয়া মোৰ পৰা ই আৰম্ভ হ'ব I was pained that I was not able to thank them pain মানে দুখ পোৱা I was pained that I was not able to thank them মই দুখিত আজি দিনটোত মই তেওঁলোকক কি কৰিব পৰা নাই এটা ধন্যবাদো জনাব পৰা নাই and that they were not able to see what their sacrifices had wrought ৰথৰ অৰ্থটো দিটো আছে ডান এচিভ অৰ্থাৎ কি ক'ব বিচাৰিছে that they were not able to see আৰু যিসকলে শৰীৰ ত্যাগ কৰিলে প্ৰাণ বিসৰ্জন দিলে তেওঁলোকে এতিয়া হেতু আহি চাবও নোৱাৰে what their sacrifices had brought তেওঁলোকৰ ত্যাগে আজি আফ্ৰিকাৰ ভূমিলৈ কি কৰিয়াই আনিলে বিশেষ টান নহয় আমি নৰমালি ভাবি ললে হল আমাৰ শপত গ্ৰহণ অনুষ্ঠান শেষ হল তেনেকতে সকলোৰে দৃষ্টি গল আকাশৰ ওপৰলৈ যত বিভিন্ন জেটস হেলিকপ্টাৰ ট্ৰুপস বিলাকে কি কৰিলে বিভিন্ন ৰঙেৰে আকাশখন সজাই তুলিলে আফ্ৰিকান ফ্লেগখনৰ ওচৰত আৰু সেই তাত কি কোন সকল আছিল তেওঁ সন্মান দিছিলে তাৰ হাইয়েষ্ট অফিচিয়েলস পুলিশ বিলাকে আৰু তেওঁলোকে কি কৰিছিল সুন্দৰ পোছাক বা মেডেল পিন্ধি আহিছিল আৰু যি সকলে এটা সময়ত নেলসন মেণ্ডেলাক এৰেষ্ট কৰিছিল আৰু সেই দিনাখন আহি
তাত তেওঁলোকে নেলছন মেণ্ডেলাক সন্মান যাচিছিলেহি আৰু সেই দিনটো বিশেষ হৈ পৰিছিল তাত কি কৰিছিল বগাসকলে আৰু কলাসকলে দুটা পৃথক ৰাষ্ট্ৰীয় সংগীত গাইছিল আৰু তেওঁ কৈছে যে এই ৱাৰটো কেতিয়া হৈছিল তেওঁৰ জন্মৰ পৰা ঠিক বহু দিনৰ আগত যিখন ৱাৰ আছিল এংলো বৰ ৱাৰ আৰু তেওঁ কি কৰিলে তেওঁৰ সহযোগীসকলৰ সহযোগত এক সংগ্ৰাম কৰিলে তেওঁৰ সহযোগীসকলৰ বহুতে হাজাৰজনে প্ৰাণ বিসৰ্জন দিলে আৰু সেই প্ৰাণ বিসৰ্জন দিয়াৰ বলিদান স্বৰূপে তেওঁ আজি আফ্ৰিকাত ব্লেক ৰাষ্ট্ৰপতি হিচাপে মনোনীত হৈ যিটো প্ৰচলিত প্ৰথা বৰ্ণবৈষম্য প্ৰথা তাক মুহাৰি পেলাবলৈ অৰ্থাৎ দলিয়াই পেলাবলৈ সক্ষম হ'ল আৰু এই পবিত্ৰ খণ্ডত তেওঁ সেই মহান ত্যাগী পুৰুষসকলক স্মৰণ কৰিছে আৰু দুখ কৰিছে যে তেওঁক ধন্যবাদ দিবলৈকো সেইসকল আজি তেওঁলোকৰ ওচৰত নাই বা তেওঁলোকৰ ত্যাগে কিনো কঢ়িয়াই আনিলে সাউথ আফ্ৰিকাৰ ভূমিলৈ সেইটো দৰ্শন কৰিবৰ কাৰণেও আজি তেওঁলোক নাই তে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছৰ অংশ আমি পৰৱৰ্তী ক্লাছত আলোচনা কৰিম তেতিয়ালৈকে তোমালোকে এইখিনি পঢ়া ধন্যবাদ